পোন্ধৰ মিনিটৰ এজাক বৰষুণ আৰু এজাক বৰষুণৰ পিছতে মহানগৰৰ বিভিন্ন ঠাইৰ সমান্তৰালকৈ সাতাইছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ এইবাৰ বেহাৰবাৰীত বানপানী দেখিবলৈ পোৱা গৈছে কৃত্ৰিম বানপানীৰ ক'বলৈ পৰা পৰিলক্ষিত হৈছে সতীৰ্থই দেখুৱাইছে যে এই সাতাইছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ যিসকল আৰোহী আহিছে তেখেতসকলে বাহন নমাইছে চাইকেলৰ পৰা আৰোহী নমা পৰিলক্ষিত হৈছে এয়া হৈছে সাতাইছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ বেহাৰবাৰীৰ দৃশ্য আৰু সমীপতে যি উল্লেখ কৰোঁ যে হিৰো হণ্ডাৰ শ্ব'ৰুম আছে আৰু সমীপত যদি চোৱা যায় বেহাৰবাৰীৰ দলংখন আছে আৰু এই স্থানত এই মুহূৰ্তত এখন এক্সি ভি বাহন দেখুৱাইছোঁ যিটো জুম কৰি দেখুৱাবলৈ অনুৰোধ কৰিছোঁ যে পানীৰ মাজেৰে পাৰ হৈ আছে আৰু এয়া হৈছে সাতাইছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ সমীপৰ দৃশ্য মাত্ৰ পোন্ধৰ মিনিটৰে যাক বৰষুণ দিছিলে আৰু বৰষুণৰ ফলতে এনেদৰে কৃত্ৰিম বানপানীৰ কবলত পৰা পৰিলক্ষিত হৈছিলে আৰু এই যিটো ট্ৰেক্সৰ কথা উল্লেখ কৰোঁ এইটো হৈছে খানাপাৰ পৰা জালুকবাৰী অভিমুখী পথছোৱাৰ দৃশ্য এই পথছোৱাৰে অহা প্ৰতিখন বাহনে এতিয়া কৃত্ৰিম বানপানীৰ কবলত পৰা পৰিলক্ষিত হৈছে সাতাইছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথটো প্ৰথমতে দেখুৱাব এইটো হৈছে মূল ৰাষ্ট্ৰীয় ঘাইপথ সাতাইছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ খানাপাৰাৰ পৰা জালুকবাৰী সংযোগী আৰু সমীপৰে যিটো চাহ বৈ গৈছে অৰ্থাৎ চাহ বৈটোৱে এই মুহূৰ্তত দেখুৱাব এই চাহ বৈৰ দৰে এতিয়া কৃত্ৰিমমান পানী ক'বলৈ পৰা পৰিলক্ষিত হৈছিলে ৰঙা পানী ক'লাপানী বগা পানীক লৈ বিভিন্ন ধৰণৰ একপৰা টুলিং চলি আছে বা স্ক্ৰলিং হৈ আছে তেনে সময়ছোৱাত এইয়াৰ যিখিনি পানীৰ ৰং দেখিবলৈ পোৱা গৈছে বাহনখন দেখুৱাইছে অতীতই যে এয়া ৰঙা পানী দেখিবলৈ পোৱা গৈছে আৰু যিসকল বাহন আহিছে বাহনসমূহে এনেদৰে পানীৰে পাৰ হোৱা পৰিলক্ষিত হৈছে আৰু আমি পৰহি দিনটো দেখুৱাইছিলোঁ যে সাতাইছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ বৰাগাঁৱত কৃত্ৰিম বানপানী হৈছিলে আৰু এইবাৰ ই ৰিক্সা এখন দেখুৱাইছে সতীৰ্থই আৰু এয়া দৃশ্য দেখিলে অনুমান কৰিব পাৰিব যে বানপানীৰ সোধ কেনেধৰণৰ হৈ আছে আৰু এয়া হৈছে সাতাইছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ বেহাৰবাৰীৰ পৰিৱেশ আৰু উল্লেখ কৰিছোঁ যে এজাক মাত্ৰ বৰষুণ দিলে এতিয়া গুৱাহাটী মহানগৰবাসী ওলাবলৈ চিন্তা কৰিব পাৰে বা কিয়নো যদি চোৱা যায় এই মুহূৰ্তত খবৰ আহিছে যে যোৰাপাটতো কৃত্ৰিম বানপানী হৈছে যে বাহনখন দেখুৱাইছে অতিথি জৰাপাটত কৃত্ৰিমিম বানপানী হৈছে আৰু তাৰ পৰা অতীৰ্থে দেখুৱাইছে আৰু সমান্তৰালভাৱে মহানগৰীৰ কেইবা স্থানতো বানপানী হোৱা পৰিলক্ষিত হৈছে অৰ্থাৎ এতিয়া সাধাৰণ এজাক বৰষুণ দিলেও এক প্ৰকাৰ গুৱাহাটী মহানগৰবাসীয়ে চিন্তা কৰিব লগা হৈছে যিকোনো পৰিস্থিতিৰ বাবে মোকাবিলা কৰিব লগা হৈছে এই মুহূৰ্তত যি বাহন দেখুৱাইছে অতীঠে দেখিছে যে কেই ধৰণে পানী চটিয়াই ছটিয়াইছে বা দূৰলৈকে গৈছে তাৰে পৰা অনুমান কৰিব পাৰি যে কিমান ধৰণৰ বা কিমান পানী হৈছে আৰু এই মুহূৰ্তত যদি দেখিবলৈ পোৱা যায় যে যিসকল আৰোহী আহে তেখেতসকলৰ পৰা কিছু মন্তব্য ল'বলৈ চেষ্টা কৰিম যে এখন ই ৰিক্সা দেখিছোঁ তেখেতে কিবা বানপানী হয় নেকি এই বাপৰে বাপ আধা ঘণ্টা যদি ভৰখুন্দে ইয়াতে মানে কি পূৰা ৰাস্তা একদম অভাৰ ব্ৰীজ হৈ যায় ইয়াতে পানীটো বা টেক্সি গাড়ী উৰাই উৰাই লৈ যায় এইখিনি এনেকৈ ডেঞ্জাৰ জেগা হয় একদম কোনো ক'বই নালাগে এই চাওক দুই মিনিট বৰষুণে নাই পানী আমি ওপৰৰ ৰাস্তাতে আছোঁ এতিয়া গাড়ী ধৰিম বিয়াকৈ পকি ফ'ৰ লেনকৈ উঠাইছা ছিক্স লেনকৈ উঠাইছা গাড়ি যাব এটা গাড়ি তো পড়ে আছে এম বি অফিসত সেইখানে দিয়া নাই এতে এনকা পায় না দুই মিনিট বরকুণ্ড তো দিয়ক না আপনি কাকি চাও এই জায়গা লালমাটি অঞ্চল অঞ্চলত অঞ্চল কারি চাওক একদম খালি আধা ঘণ্টা বরকুণ্ডে এটা আপনার গাড়ি গাড়ি বাদ দপনার গাড়ি এটা আনব নরে ক'ব বুজাৰিছে এক প্ৰকাৰ যে যদি দুই মিনিট বৰষুণতে এনেধৰণৰ এটা পৰিস্থিতি হয় তেতিয়াহ'লে তেখেতসকল আধা ঘণ্টা বৰষুণ দিলে বাহন চলাব নোৱাৰে যাৰ ফলত তেখেতসকলে ছিক্স লেনটাৰ অৰ্থাৎ সাতাইছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত বাহন চলাব লাগে কিন্তু নিয়ম অনুসাৰে ই ৰিক্সাসমূহ চাবেৰে চলাব পাৰে বা ৰাষ্ট্ৰীয় ঘাইপথত উঠাব নোৱাৰে আৰু আমি দেখুৱাইছোঁ যে মহানগৰীৰ সাতাইছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ সমীপৰ দৃশ্য যে যিসমূহ বাহন আহে এই বাহনসমূহ প্ৰতিথ জুম কৰি দেখুৱাব যে পানী ফালে ফালে আহিবলগা এটা পৰিস্থিতিৰ মোকাবিলা কৰিব লগা হয় আৰু সাতাইছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত এতিয়া এনেধৰণৰ পৰিৱেশ সুলভ হৈছে কি বৰা গাঁও কি বেহাৰবাৰী আৰু সমান্তৰালভাৱে আমি উল্লেখ কৰিব বিচাৰিছোঁ যে এচাক বৰষুণৰ পিছতে এতিয়া মহানগৰীৰ বিভিন্ন স্থান কৃত্রিম বানপানীর কে সমান্তর ৰাষ্ট্ৰীয় সাতাইশ নম্বর রাষ্ট্রীয় ঘাইপথর বেহারবাড়ির ধরনের লালমাটি অঞ্চল আছে এই অঞ্চলতো কৃত্রিম বানপানী পড়া দেখিবলৈ পাওয়া গেছে আর সমান্তরল এই ট্রেকটির যদি কথা উল্লেখ করি এই ট্রেকটিয়েছে পৰা জালুকবারির অভিমুখী অর্থাৎ আমি পরশির দেখি দেখ যে পৰা খানাপারা অভিমুখী পথত হয়েছিল আর দিনটোত দিনট পৰা জালুকবাড়ি অভিমুখী পথত এনে ধরনের কৃত্রিম বানপানী হওয়া পরিলক্ষিত আপনি বিচরা বাতর এইটিন এপ ডাউনলোড করবেন এই কিউ আর কোড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন